हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जाकर आपलोके চাইছে আরজেডকে টিউটোরিয়াল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে 2019 চনৰ অন্তিমটো মাহ মানে ডিসেম্বৰ মাহ আৰু এই ডিসেম্বৰ মাহত কিমান দিন বন্ধ আছে আৰু ওপৰত মই কৈ দিছো 9 দিন বন্ধ আছে আৰু কোন কোন দিনা বন্ধ আছে আৰু কিহৰ কাৰণে বন্ধ আছে সেই হবিশেষ এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব কিয়নো তো এই ডিসেম্বৰ মাহতে একচুয়ালি পইচা পাতি লেনদেনটো বেংকত বেছিকৈ হয় কিয়নো সকলোৱে এই ডিসেম্বৰ মাহতে সময় পায় আজৰি সময় পায় সেই কাৰণে সকলোৰে পইচা পাতিৰ প্ৰয়োজন হয় তো আহক আজিৰ এই ভিডিঅ'টোত আমি জানিলাম যে কোন কোন দিনা বন্ধ আছে তো ফ্ৰেন্ড ভিডিঅ'টো স্টাৰ্ট কৰাৰ আগতে আৰু এটা সৰু ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট পাওয়ার কারণে তো আহক ফ্রেন্ড আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ইয়াত কি কোৱা হৈছে যে ডিসেম্বৰ মাহৰ 2019 চনৰ বন্ধৰ তালিকা 1 ডিসেম্বৰত আছে আপোনাৰ দেওবাৰ মানে অহাকালি আৰু 8 ডিসেম্বৰত আছে দেওবাৰ 14 ডিসেম্বৰত আছে দ্বিতীয়টো শনিবাৰ মাহটোৰ আৰু 15 ডিসেম্বৰত আছে দেওবাৰ 22 ডিসেম্বৰত দেওবাৰ 25 ডিসেম্বৰত আছে খ্ৰীষ্টমাছ আৰু 26 ডিসেম্বৰত আছে বক্সিং ডে আৰু 27 ডিসেম্বৰত আছে দেওবাৰ আৰু 28 ডিসেম্বৰত আছে চতুৰ্থ শনিবাৰ এই টোটাল 9 দিন বন্ধ থাকিব বেংকসমূহ তো যি কেইদিন দেওবাৰ আছে সেই কেইদিন তো সকলোৱে জানে কিন্তু এই ডিসেম্বৰ মাহটোত সৰ্বাধিক দেওবাৰ আছে 5টা দেওবাৰ আছে তো তাৰ লগতে বক্সিং ডে আছে খ্ৰীষ্টমাছ আছে আৰু দ্বিতীয় শনিবাৰ আৰু চতুৰ্থ শনিবাৰ এই গোটেইখিনি মিলি ডিসেম্বৰ মাহটোত 9 দিন বেংকসমূহ বন্ধ থাকিব তো ফ্ৰেন্ড আজিৰ ভিডিঅ মানে আৰু এই ভিডিঅটো আপোনালোকে শেয়াৰ কৰি দিয়ক সকলোলৈ যাতে সকলোৱে জানিব পাৰে যে কোন দিনা বন্ধ আছে।